Hello everyone, welcome to KRISHNACHURA YouTube channel. Happy New Year, my dear friend. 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 Happy New Year, guys. সকলোলৈ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ। এইটো বছৰত যাতে সকলোৰে মনৰ আশাবোৰ পূৰণ হওক আৰু ভালে কুশলে থাকে তাৰে কামনা কৰিলোঁ। লগতে কৃষ্ণচূড়াৰ পৰিয়ালৰ সকলোলৈ বহুত মৰম আৰু ধন্যবাদ। 2024 চনৰ আজিৰ দিনটোত মোৰ 70টামানহে ছাবস্ক্ৰাইবাৰ্ছ আছিল, কিন্তু সেই বছৰটোত আপোনালোকে ইমান মৰম দিলে যাৰ বাবে থেংক ইউ শব্দটোও বহুত সৰু হৈ পৰিছে। তথাপিও আপোনালোকলৈ বহুত ধন্যবাদ। বহু দিনৰ পৰা অসমীয়া গহনাৰ ভিডিঅ' দিয়া নাই, ভাবিলোঁ আজি অসমীয়া গহনা এডালকে বনাওঁ। অসমীয়া গহনা জাপি বনাইছোঁ এইডাল। তো বলক এডাল কেনেকৈ বনালোঁ ভিডিঅ'টো দেখাওঁ। तो चलिए शुरू करते हैं। গহনাডাল বনাবলৈ আমাক লাগিব এটা মল্ডিড ক্লে, যিকোনো ধৰণৰ পাউডাৰ, যিকোনো ধৰণৰ আঠা, ৰেড এণ্ড গল্ডেন কালাৰ, নাইলনৰ ৰছী, টাৰ্চেল, ৰেড কালাৰৰ বিডছ আৰু গল্ডেন কালাৰ বিডছ। এইটো লৈছোঁ মল্ডিড ক্লে। এনেকুৱা দুটা পেকেট আহে, দুইটা পেকেটৰ পৰা সমানে লৈ পিনি মিক্স কৰিব লাগে, সমান কোৱান্টিটিত ল'ব লাগে। এইটোৰ পৰা যদি সম্পূৰ্ণ এটা পেকেট লয়, আনটোৰ পৰাও সম্পূৰ্ণ এটা পেকেট ল'ব লাগিব। আৰু যদি আধা লওঁ তেনেহ'লে এইটোৰ পৰা যিমানকণ লৈছোঁ ইটোৰ পৰাও সিমানকণেই ল'ব লাগিব। মুঠতে সমান ভাগে লৈ পিনি মিক্স কৰিলেহে কামত আহিব, নহ'লে কোমল হৈ থাকিব বা ভাগি থাকিব, তেনেকুৱা হ'ব। প্ৰথমতে হাতত অকণমান পাউডাৰ সানি লৈ পিনি ক্লেখিনি মিক্স কৰিছোঁ, কাৰণ এই পেকেটকেইটা আগতেই অনা আছিলে, মানে খুলি থোৱা আছিলে। সেইকাৰণে হাৱা লগাৰ বাবে অকণমান পানী হৈ গ'ল। পাউডাৰ অকণমান লগাই দিলে ভাল হয় কৰিবলৈ। এইদৰে ভালদৰে মিক্স কৰি ল'লোঁ। ভালদৰে মিক্স কৰিব যাতে মাজত ক্ৰেকছ নাহে। আৰু এতিয়া এইখিনি পলিথিন এটাত লৈ পিনি বেলি ল'ম। প্ৰথমতে হাতেৰে অকণমান বহল কৰি লৈছোঁ, তাৰপিছত পলিথিন এটাৰ ওপৰত ৰাখি ল'ম। ৰাখি পিনি কলম, বেলনা মাৰি যিকোনো ধৰণৰ ঘূৰণীয়া বস্তুৰে এইটো বেলিব পাৰিব। জাপিটো ঘূৰণীয়া আকাৰ দিবলৈ নিজৰ জোখত ল'ব, জাপিটো কিমান ডাঙৰ লাগে সেইটো হিচাপত এনেকুৱা ঘূৰণীয়া কিবা সাফৰ এখন ল'ব পাৰিব, বাল্বৰ বাকলিটো ল'ব পাৰিব। যিকোনো ধৰণৰ ঘূৰণীয়া বস্তু এনেকৈ প্ৰথমতে শ্বেপ দি ল'ব আৰু এক্সট্ৰা ক্লেখিনি আঁতৰাই দিব। এডাল তাঁৰ লৈছোঁ, কাৰণ মই ঘৰত আছোঁ। ঘৰত থকাৰ বাবে মোৰ ওচৰত আইপিন বা কিবাকিবি নাই, চব ৰুমতে থাকি আহিলে। সেইকাৰণে এই তাঁৰডালৰ সহায়ত মই আইপিন এডাল বনাই লৈছোঁ। এই আইপিনডালৰ বিষয়ে প্ৰথমতে নিদিয়াৰ কাৰণটো হ'ল যিহেতু মই ইউজ কৰা নাই, সেইকাৰণে দিয়া নাই, আৰু তাৰ আইডিয়াটো মোৰ পিছত আহিছে। এতিয়া অকণমান আঠা লগাই লৈছোঁ। ইয়াৰ ওপৰত মই আৰু এডোখৰ ক্লে জইন কৰিম, কাৰণ জাপিটো সদায় অকণমান জোঙা হৈ থাকে ওপৰলৈ। মাজৰডোখৰ জোঙা কৰিবৰ বাবে আৰু অকণমান ক্লে জইন কৰি পিনি হাতেৰে অকণমান মোহাৰি দিছোঁ যাতে জোঙা হৈ থাকে। শ্বেপটো দিয়াৰ পিছত অলপ সময় শুকাবলৈ দিম। 2000 years later. এতিয়া এইটো 2 ঘণ্টামান শুকাবলৈ দিয়াৰ পিছত অলপ মিহি কৰিবৰ বাবে চিজ পেপাৰ এডোখৰ লৈ পিনি মিহি কৰি দিছোঁ। পকা ৱালত মাৰি দিলেও বাৰু মিহি হয়, যোনবোৰ প্লাষ্টাৰ কৰি থোৱা থাকে, কিন্তু মই চিজ পেপাৰ আছে কাৰণে মই চিজ পেপাৰ ইউজ কৰিছোঁ। আৰু অল্টাৰনেটিভটো কৈ দিছোঁ, আপোনালোকে তেনেকৈও মিহি কৰিব পাৰিব। এইখিনি হ'লগৈ। এতিয়া ইয়াৰ ওপৰত মই লিপন আৰ্ট কৰিম, মানে জাপিটোৰ ওপৰত যোনখিনি ডিজাইন দিম সেইখিনি লিপন আৰ্টেই হয়। মানে যিখিনি ডিজাইন থাকিব সেইখিনি লিপন আৰ্ট আৰু। ডিজাইনটো আঁকি লোৱাৰ পিছত এতিয়া এই ডিজাইনখিনিৰ ওপৰত ক্লেৰে ডেক'ৰেশ্যন কৰিম। কি বুলি কয় নাজানো, সেইকাৰণে ডেক'ৰেশ্যন বুলি কৈছোঁ। অকণমান সৰুকৈ ক্লে মোহাৰি লৈছোঁ, কমকৈ লৈছোঁ যাতে সৰহকৈ ল'লে শুকাই নাযায়। কমকৈ অকণমানকৈ লৈ এনেদৰে প্ৰথমতে পলিথিন এখনত পাউডাৰ অকণমান দি মিহি কৰি এনেকৈ ৰছী কেইডালমান উলিয়াই ল'ম। এনেকৈ কৰাৰ সলনি আপোনালোকে আউটলাইনাৰো ব্যৱহাৰ কৰিব পাৰিব। মই কিছুমান ভিডিঅ'ৰ আউটলাইনাৰ ব্যৱহাৰ কৰাটোও দেখুৱাইছোঁ, আৰু প্ৰায়ভাগ ভিডিঅ'তে মই এনেদৰে হাতেৰে ৰছী উলিয়াই লৈ পিনি কৰা দেখুৱাইছোঁ।
দুইটা প্ৰচেছেৰে কৰিবলৈ ইজি আউটলাইনাৰে কৰাটো অলপ বেছিয়ে ইজি হয় কাৰণ অকল আঁকি দিলে হৈ যায় কিন্তু মোৰ হাতখন বহুত কপে সেইটো লগাওঁতে সেইকাৰণে এইটো প্ৰচেছেৰে কৰোঁ ইটোৰ তুলনাত এইটো অকণমান টান মানে টাইম কনজিউমিং কিন্তু ইমানো বেছি টান নহয় যে কৰিবই নোৱাৰিব এইটোত মাত্ৰ অকণমান আঠা লগাব লাগে হাতেৰে উলিয়াই লোৱা ক্লেৰ ৰছী কেইডাল ডিজাইনটোৰ ওপৰত প্লেচ কৰি যাব লাগে ধুনীয়াকৈ আৰু এক্সট্ৰা যিনখিনি থাকিব ৰছীডালৰ সেইখিনি এনেকৈ পিন এটাৰে কাটি এৰুৱাই দিব পাৰে এইটো দেখিছেনে যেনেকৈ আঁকি লৈছিলোঁ সেনেকৈ ক্লেখিনি মই প্লেচ কৰিলোঁ আৰু 2 ঘণ্টামান শুকাবলৈ দিলোঁ এতিয়া হ'ল কালাৰ কৰাৰ পৰ্ব প্ৰথমতে মই আগতে গোল্ডেন কালাৰটো কৰিছিলোঁ কিন্তু এইবাৰ প্ৰথমবাৰ ট্ৰাই কৰি চাইছোঁ প্ৰথমতে মাজৰ কালাৰখিনি দি লৈছোঁ ফেব্ৰিক কালাৰ এক্ৰেলিক কালাৰ যিকোনো ধৰণৰ কালাৰ ল'ব পাৰিব ৱাটাৰ কালাৰ নল'ব যেনিবা এই মাজৰখিনি মই প্ৰথমতে ফিল কৰি লৈছোঁ আপোনালোকে আগৰ ভিডিঅ'বোৰ চাইছে যদি প্ৰথমতে গোল্ডেন কালাৰটো দি ল'ব পাৰিব তাৰপিছত মাজৰ কালাৰটো দিব পাৰিব আৰু প্ৰথমতে এই ধৰণে মাজৰ কালাৰখিনি দি পিছত গোল্ডেন কালাৰটো দিব পাৰিব মাজৰ কালাৰখিনি দি সম্পূৰ্ণকৈ হৈ গ'ল এতিয়া মই ইয়াৰ ওপৰত গোল্ডেন কালাৰটো কৰিম এইটো মোৰ ফেব্ৰিকৰ পাৰ্ল গোল্ডেন কালাৰ এইটো অলপ জিলিকনি আহি থাকে সেইকাৰণে পাৰ্ল গোল্ডেন কালাৰটো ল'ব যিখিনি ঠাইত গোল্ডেন কালাৰটো কৰিবলগীয়া আছে সেইখিনি ঠাইত গোল্ডেন কালাৰটো এতিয়া কৰি দিম 3টা কোট কৰিব লাগিব প্ৰথম এবাৰ লগাই লোৱাৰ পিছত শুকুৱাৰ পিছত নেক্সট কোট কৰিব তাৰপিছত আকৌ এবাৰ কৰি দিয়াৰ লগে লগে এনেকুৱা এটা চাইন কৰিব লকেটটো বনাইটো বৰ্তমান হৈ গ'ল এতিয়া আহিলোঁ ৰছীডাল কেনেকৈ গুঠিছোঁ তাক দেখুৱাবলৈ প্ৰথমতে এডাল টাৰ্চেলত 9 ৰছী লগাই লৈছোঁ 9 ৰছী লিংকটো মই আগৰ ভিডিঅ'ত দি থোৱা আছে আপোনালোকে তাৰ পৰা কিনিবগৈ পাৰিব ৰেড কালাৰৰ বিটছ লৈছোঁ মই এইখিনি আৰু কেইটামান গোল্ডেন কালাৰৰ মণি লৈছোঁ টাৰ্চেলডালত 5ডাল 9 ৰছী ডিঙিৰ জোখত কাটি লৈছোঁ আৰু গাঁঠি মাৰি লৈছোঁ তাৰপিছত 5ডালৰ মাজেৰে এই গোল্ডেন কালাৰৰ মণিখিনি ভৰাই দিম প্ৰথমতে 4টা ভৰাইছোঁ 4টা মণি 5ডাল ৰছীৰ মাজেৰে ভৰাইছোঁ আৰু এতিয়া প্ৰতিডালৰ মাজেৰে ৰঙা মণি 20টা 25টা 30টা যিমানটো জোখত ৰাখে ভৰাই লৈ পিনি আকৌ গোল্ডেন মণি ভৰাব আৰু একেটা প্ৰচেছেই যিমানটো দীঘলকৈ লাগে যিমানটো থাক লাগে সেই তেনেকৈ গুঠি থাকিলে এই ধৰণৰ এডাল মণি গুঠি উলিয়াব পাৰিব মই ইয়াত 4টা থাক দিছোঁ আৰু প্ৰতিটো থাকতে 4টাকৈ মণি দিছোঁ আৰু মাজত 6টা মণি দিছোঁ আৰু ইয়াৰ আধা মানে 3 নম্বৰ ঘাটত মই এই লকেটটো লগাম তাৰ বাবে মই জাম্পৰিংছ এটা এই আগৰ তাঁৰডালৰ পৰাই বনাই লৈছোঁ মোৰ ওচৰত জাম্পৰিংছ নাছিলে সেইটো মই কৈছোঁ আগৰ প্ৰথমতেই সেইকাৰণে এই জাম্পৰিংছটো মই হাতেৰে বনাই ল'লোঁ আৰু ইয়াত লগাই দিম একেবাৰে শেষত ভাৰ্নিছ অকণমান লগাই দিব নহ'লে ট্ৰান্সপাৰেণ্ট নেইল পলিছ এতিয়া আৰু বিশেষ কাম নাই হৈয়ে গ'ল এইটো লগাই দিয়াৰ লগে লগে আৰু আপোনালোকক যদি এই ধৰণৰ অসমীয়া গহনাৰ প্ৰয়োজন হয় তেনেহ'লে ডেছক্ৰিপশ্যনত দিয়া নাম্বাৰত মোক কণ্টেক্ট কৰিব পাৰিব আৰু মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব পাৰিব মোৰ ইনষ্টাগ্ৰাম একাউণ্টটো কৃষ্ণচূড়া বুলিয়ে আছে আগত মই অসমীয়া গহনাৰ কেইবাটাও ভিডিঅ' দিয়া আছে ডেছক্ৰিপশ্যনত নহ'লে ইউটিউবত গৈ চাবগৈ পাৰিব ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ বাই